তো হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল ছাকচেছ চামলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। তো বহুতে এটা বেয়া খবৰ, স্বাস্থ্য বিভাগৰ বিজ্ঞাপন বাতিল। তো কোনকেইটা পদৰ বিজ্ঞাপন বাতিল কৰিছে, তো এই ভিডিঅ'টোত আমি সকলোখিনি আলোচনা কৰিম। আৰু লগতে যিখিনি DHSৰ Grade 3 নন টেকনিকেল পোষ্ট, তো সেই পদখিনিৰ ৰিজাল্ট কেতিয়াই দিব, তো সেই সম্পৰ্কেও এই ভিডিঅ'টোত আমি আলোচনা কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, অকণো স্কিপ নকৰাকৈ। তো এই আপডেটটো যোৱা 19 অক্টোবৰতে প্ৰকাশ পাইছিল এখন বাতৰি কাকতত। তো আজি 25 অক্টোবৰত এই ভিডিঅ'টো মই বনাই আছোঁ। তো ইয়াতে লিখিছে স্বাস্থ্য বিভাগৰ বিজ্ঞাপন বাতিল, আৰু আগলৈ লিখিছে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ স্বাস্থ্য আৰু পৰিয়াল পৰিকল্পনা বিভাগৰ বহু বিতৰ্কিত নিযুক্তিৰ বিজ্ঞাপন অৱশেষত বাতিল কৰিলে কৰ্তৃপক্ষই। আজি বাতৰি কাকতত প্ৰকাশিত এটা বিজ্ঞাপন যোগে পৰিষদে এই সিদ্ধান্ত ঘোষণা কৰিছে। যোৱা 8 অক্টোবৰত বিভাগটোত খালী হৈ থকা কেতবোৰ পদ পূৰণৰ বাবে তেওঁলোকে প্ৰাৰ্থীৰ পৰা আবেদন পত্ৰ বিচাৰি বিজ্ঞাপন প্ৰকাশ কৰিছিল। উক্ত বিজ্ঞাপনত পদসমূহৰ বাবে আবেদন জনাব বিচৰা অজনজাতীয় প্ৰাৰ্থীসকলে 1952 চনৰ পূৰ্বৰ পৰা কাৰ্বি আংলং জিলাত বসবাস কৰি থকা প্ৰমাণ পত্ৰ দাখিল কৰিব লাগিব। এই লৈ জিলাখনত তীব্ৰ প্ৰতিক্ৰিয়া হোৱাৰ লগতে কাৰ্বি আংলং জিলাৰ অসমীয়া ভাষী সন্থাই পৰিষদৰ এনে সিদ্ধান্তৰ বিৰুদ্ধে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ কথাও ঘোষণা কৰিছিল। পাছত পুনৰ বিজ্ঞাপন প্ৰকাশ কৰা হ'ব বুলি নতুন জাননীখনত উল্লেখ কৰা হয়। তো আপোনালোকে সকলোৱে গম পাই স্বাস্থ্য বিভাগৰ ফালৰ পৰা কিছুদিন আগতে কিছুমান পদ মুকলি হৈছিল, তো সেই পদখিনিৰ বিজ্ঞাপন বাতিল কৰি দিয়া হৈছে আৰু পাছত পুনৰ বিজ্ঞাপন প্ৰকাশ হ'ব বুলি আপোনালোকক জনাইছে। আৰু এতিয়া আহিছোঁ যিখিনি DHSৰ Grade 3 নন টেকনিকেল পোষ্ট, তো সেই পদখিনিৰ ৰিজাল্ট কেতিয়া মুকলি কৰিব, তো তেনেকুৱা ধৰণে মোক বহুতে কমেণ্ট কৰিছিল। তো তেনে ক্ষেত্ৰত মই আপোনালোকক জনাওঁ যে, তো এখন বাতৰি কাকতত প্ৰকাশ কৰিছিল যে ইয়াতে লিখিছে আপোনালোকে চাব পাৰে, গৃহ বিভাগ, শিক্ষা বিভাগ আৰু স্বাস্থ্য বিভাগ বিভাগত নিযুক্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ প্ৰদান কৰা হ'ব বুলি বিত্তমন্ত্ৰীক জানিবলৈ দিয়ে। তো চাওক, আপোনালোকৰ অগ্ৰাধিকাৰ মানে হৈছে আপোনালোকৰ যিখিনি ইয়াতে এইকেইটা বিভাগ দিছে, তো সেই বিভাগকেইটাত আগতীয়াকৈ নিযুক্তি দিব। তো আপোনালোকে নিশ্চয় গম পালে। আৰু ইয়াতে আপোনালোকে চাব পাৰে গৃহ বিভাগ আৰু শিক্ষা বিভাগত যিখিনি নিযুক্তি প্ৰক্ৰিয়া, তো সেই নিযুক্তি প্ৰক্ৰিয়াসমূহ ইতিমধ্যে আৰম্ভ হৈ গৈছে, আপোনালোকে সকলোৱে জানে। আৰু যিখিনি স্বাস্থ্য বিভাগৰ যিখিনি আপোনালোকৰ ধৰি লওক Grade 3 নন টেকনিকেল টেকনিকেল পোষ্ট, তো সেই পদখিনিৰ কিছু কিছু পদৰ ৰিজাল্ট মুকলি কৰিছে। যেনে ধৰি লওক আপোনালোকৰ যিখিনি আপোনালোকৰ টেকনিকেল পোষ্টৰ যিখিনি ফাৰ্মাচিষ্ট আৰু তাৰ লগত আপোনালোকৰ যিখিনি ষ্টাফ নাৰ্ছ পোষ্ট ওলাইছিল, তো সেইখিনি জানুৱাৰী মাহতে এক্সামটো হৈ গৈছিল। তো সেই পদখিনিৰ ইতিমধ্যে ৰিজাল্টখিনি মুকলি কৰি দিছে ৰিটেন এক্সামৰ। আৰু ইতিমধ্যে যিখিনি আপোনালোকৰ স্কিল টেষ্ট, তো সেইখিনিও আপোনালোকৰ স্কিল এক্সামটো হৈ গৈছে। আৰু এতিয়া বাকী আছে কিছুমান নন টেকনিকেল আৰু টেকনিকেল পোষ্টৰ ৰিজাল্ট, তো সেইখিনিও আপোনালোকৰ অতি কম দিনৰ ভিতৰতে ৰিজাল্টখিনি মুকলি কৰিব। তো যিহেতু ইয়াতে আপোনালোকক সেই পদখিনিৰ কাৰণে এই 3টা বিভাগত অগ্ৰাধিকাৰ প্ৰদান কৰা হ'ব বুলি নিজে মানে বিত্তমন্ত্ৰীয়ে জনাইছে। তো অতি কম দিনৰ ভিতৰতে আপোনালোকক এই পদখিনিৰো ৰিজাল্ট মুকলি কৰি দিব। তো যেতিয়াই এই পদসমূহৰ ৰিজাল্ট মুকলি কৰি দিব, তেতিয়াই আপোনালোকৰ বাবে পুনৰ ভিডিঅ' আগবঢ়াম। তো আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো আজিলৈ ইমানেই আছিল ভিডিঅ'টোত। জয় আই অসম।